Dear students, welcome to my channel Easy English. ইয়াৰ আগৰ চাৰিটাকৈ ভিডিঅ'ত আমি তোমালোকৰ দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ ইণ্ডিগো নামৰ পাঠটোৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু এই ভিডিঅ'টোত আমি পাঠটোৰ অন্তিম খণ্ডটো আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। Gandhi never contented himself with large political or economic solutions. Gandhi never contented মানে হৈছে সন্তুষ্ট হোৱা যে গান্ধী সন্তুষ্ট হোৱা নাছিল কিহক লৈ himself with large political or economic solutions. Large মানে হৈছে বৃহৎ যে সম্পূৰ্ণ যি বৃহৎ ৰাজনৈতিক বা অৰ্থনৈতিক যি সমাধান হৈছিল তাক লৈ কিন্তু গান্ধীজী সন্তুষ্ট হোৱা নাছিল। হি শ্ব'ড দ্য কালচাৰ এণ্ড ছ'চিয়েল বেকৱাৰ্ডনেছ ইন দ্য চম্পৰ্ণ ভিলেজেছ। তেওঁ চম্পৰ্ণৰ গাঁওবিলাকত কি দেখা পাইছিল? কালচাৰেল এণ্ড ছ'চিয়েল বেকৱাৰ্ডনেছ। তেওঁ চম্পৰ্ণৰ গাঁওবিলাকত সাংস্কৃতিক আৰু সামাজিকভাৱে যি অনগ্ৰসৰতা সেই অনগ্ৰসৰতা তেওঁৰ দৃষ্টিগোচৰ হৈছিল এণ্ড ৱান্টেড টু ডু ছামথিং এবাউট ইট ইমিডিয়েটলি। আৰু তেওঁ অতি শীঘ্ৰে ইয়াৰ বিষয়ে তেওঁ কিবা কৰিব বিচাৰিছিল। হি আপিল ফৰ টিচাৰ্ছ। তেওঁ শিক্ষকসকলক আহ্বান জনাইছিল। Mahadev Desai and Narhari Parikh, two young men who had just joined Gandhi as disciples, আৰু গান্ধীজীয়ে যেতিয়া শিক্ষকসকলক আহ্বান জনাইছিল চম্পৰ্ণৰ অনগ্ৰসৰতা দূৰ কৰিবৰ কাৰণে, তেতিয়া কি হৈছিল? মহাদেৱ দেশাই আৰু নৰহৰি পাৰিখ নামৰ দুজন যুৱক who had just joined গান্ধীজী as disciples, disciple মানে হৈছে শিষ্য, যি চমুতে কি হৈছিল অলপতে গান্ধীজীৰ শিষ্য হিচাপে যোগদান কৰিছিল এণ্ড দেয়াৰ ৱাইফছ আৰু তেওঁলোকৰ পত্নীসকল ভলিউণ্টিয়াৰ্ড ফৰ দ্য ৱৰ্ক। ভলিউণ্টিয়াৰ্ড মানে হৈছে স্বেচ্ছাই সেৱা আগবঢ়োৱা, যি সেৱাৰ বিনিময়ত কোনো টকা পইচা লোৱা নহয় আৰু পাৰিশ্ৰমিক লোৱা নহয়। আৰু তেওঁলোকে কি হৈছিল সেই শিক্ষাদানৰ কামৰ বাবে তেওঁলোকে কি কৰিছিল? স্বেচ্ছাই সেৱা আগবঢ়াবৰ বাবে আগবাঢ়ি আহিছিল। Several more came from Bombay, Pune and other distant parts of the land. আৰু বম্বে, পুনা আৰু ভাৰতৰ অন্যান্য ঠাইৰ পৰাও তাত শিক্ষাদানৰ বাবে বিভিন্নজন লোক আহিছিল। Devadas, Gandhi's youngest son, arrived from the ashram and so did Mrs. Gandhi. আশ্ৰমৰ পৰা গান্ধীজীৰ পুত্ৰ দেৱদাস আৰু তেওঁৰ পত্নীও আহি চম্পৰণ পালেহি। প্ৰাইমেৰী স্কুলছ ৱেৰ অপেন ইন 6 ভিলেজেছ। 6খন গাঁৱত প্ৰাইমেৰী স্কুল অৰ্থাৎ প্ৰাথমিক বিদ্যালয় খোলা হ'ল। কস্তুৰবাই টট দ্য আশ্ৰম ৰুলছ অন পাৰ্চনেল ক্লিনলিনেছ এণ্ড কমিউনিটি চেনিটেশ্যন। আৰু কস্তুৰবা গান্ধীক মহাত্মা গান্ধীৰ পত্নী তেওঁ কি শিকাইছিল? টট দ্য আশ্ৰম ৰুলছ। তেওঁ আশ্ৰমৰ যিবিলাক নীতি নিয়ম আছিল সেই নীতি নিয়মৰ বিষয়ে তেওঁ শিকাইছিল। অন পাৰ্চনেল ক্লিনলিনেছ, ব্যক্তিগতভাৱে কিদৰে আমি পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব লাগে, এণ্ড কমিউনিটি চেনিটেশ্যন, আৰু সামাজিকভাৱে আমি কিদৰে স্বচ্ছতা বজাই ৰাখিব লাগে। চেনিটেশ্যন মানে হৈছে স্বচ্ছতা, আৰু তেওঁ ব্যক্তিগতভাৱে আমি কিদৰে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিব লাগে আৰু সামূহিকভাৱে বা সামাজিকভাৱে আমি কিদৰে পৰিষ্কাৰ পৰিচ্ছন্নতা বজাই ৰাখিব পাৰি সেই সন্দৰ্ভত কস্তুৰবা গান্ধীয়ে সম্পূৰ্ণ মানুহবিলাকক শিকাইছিল। হেল্থ কণ্ডিশ্যনছ ৱেৰ মিজাৰেবল। মিজাৰেবল মানে হৈছে অত্যন্ত বেয়া, তাত স্বাস্থ্য সেৱাৰ অৱস্থা আছিল একেবাৰে বেয়া। গান্ধী গট এ ডক্টৰ। গান্ধী এজন ডক্টৰ লৈ আহিলে, চিকিৎসক লৈ আহিলে টু ভলেণ্টিয়াৰ হিজ ছাৰ্ভিচেছ ফৰ 6 months। আৰু সেই ডক্টৰজনক কি কাৰণে আনিছিলে? যে 6 মাহ তেওঁ বিনামূলীয়াকৈ বা বিনা পাৰিশ্ৰমিকেৰে তেওঁ চিকিৎসা সেৱা প্ৰদান কৰিব। 3 মেডিচিনছ ৱেৰ এভেইলেবল। চিকিৎসকৰ হাতত আছিল মাত্ৰ তিনিটা প্ৰকাৰৰ ঔষধ। এই ঔষধকেইটা কি আছিল? কেষ্টৰ অইল মানে এৰাগুটিৰ তেল বা এৰা তেল, কুইনাইন আৰু ছালফাৰ অইণ্টমেণ্ট। অইণ্টমেণ্ট মানে হৈছে মলম। Anybody who showed a coated tongue was given a dose of castor oil. কোটেড টং মানে হৈছে যিবিলাকৰ জিভা বগা পৰি যোৱা ৰোগ, আৰু যিবিলাকৰ জিভাৰ অসুখ হৈছিল সিহঁতক কি দিয়া হৈছিল? সেই এৰাগুটিৰ তেল দিয়া হৈছিল, এটা ড'জ, এপালি। এনিবডি উইথ মেলেৰিয়া ফিভাৰ ৰিচিভড কুইনাইন প্লাছ কেষ্টৰ অইল। যদি কাৰোবাৰ মেলেৰিয়া হৈছিল সিহঁতক কুইনাইন দিয়া হৈছিল আৰু লগত দিয়া হৈছিল কি? কেষ্টৰ অইল। এনিবডি উইথ স্কিন এৰাপশ্যন। এৰাপশ্যন মানে হৈছে ফুহা, যে কাৰোবাৰ যদি গাৰ ছালত ফুহা ওলাইছিল তেতিয়া সিহঁতক কি দিয়া হৈছিল? ৰিচিভড অইণ্টমেণ্ট প্লাছ কেষ্টৰ অইল। সিহঁতক মলম দিয়া হৈছিল আৰু লগতে কি দিয়া হৈছিল? কেষ্টৰ অইল দিয়া হৈছিল। এয়াই আছিল তেতিয়াৰ চিকিৎসা। গান্ধী নটিছড দ্য ফিল্থি ষ্টেট অফ ওমেন্স ক্লথছ। আৰু গান্ধীয়ে নটিছ কৰিছিল, গান্ধীজীয়ে লক্ষ্য কৰিছিল দ্য ফিল্থি মানে হৈছে লেতেৰা, ষ্টেট অফ ওমেন্স ক্লথছ। তেওঁ এটা কথা মন কৰিছিল যে সম্পূৰ্ণ যিসকল মহিলা আছিল তেওঁলোকে পৰিধান কৰা কাপোৰবোৰ অত্যন্ত লেতেৰা আছিল। হি আস্কড কস্তুৰবা টু টক টু দেম এবাউট ইট। আৰু গান্ধীজীয়ে আস্কড কস্তুৰবাক গান্ধীক কৈছিল, কি কৰিবলৈ কৈছিল? টু টক টু দেম এবাউট ইট। এই মহিলাবিলাকৰ কাপোৰবিলাক যে অত্যন্ত লেতেৰা এই কথা ক'বৰ বাবে তেওঁ কস্তুৰবা গান্ধীক কৈছিল। ওৱান ওমেন টুক কস্তুৰবা গান্ধী ইন টু হাৰ হাট। হাট মানে হৈছে জুপুৰি ঘৰ। যেতিয়া কস্তুৰবা গান্ধী তেওঁলোকক এইষাৰ কথা কৈছিল যে তোমালোকৰ কাপোৰবোৰ লেতেৰা, তেতিয়া তাৰে এগৰাকী মহিলাই কি কৰিছিল? ওৱান ওমেন টুক কস্তুৰবাই ইন টু হাৰ হাট। তেওঁ কস্তুৰবাক তেওঁৰ জুপুৰি ঘৰটোৰ ভিতৰলৈ লৈ গৈছিল এণ্ড ছেইড, আৰু কৈছিল, লুক, চোৱা,
দেয়াৰ ইজ ন' বক্স অৰ কাপবৰ্ড হিয়াৰ ফৰ ক্লথছ। তো কি বুলি কৈছিলে, চোৱা আমাৰ ঘৰৰ ভিতৰত কি নাই, ন' বক্স, ইয়াত কোনো বাকচ নাই বা কাপবৰ্ড নাই কাপোৰ ৰাখিবৰ বাবে। দ্য শাৰী আই এম ৱেৰিং ইজ দ্য অনলি ওৱান আই হেভ। আৰু যিখন শাৰী মই এতিয়া পিন্ধি থকা দেখিছা, এইখনেই একমাত্ৰ শাৰী মই পিন্ধিব পৰা। ডিউৰিং his long stay in Champaran, Gandhi kept a long distance watch from on the ashram. During his long stay in Champaran, Gandhiji যেতিয়া দীঘলীয়া সময়ৰ বাবে চম্পৰণত আছিল, তেতিয়া কি হৈছিল, গান্ধী কেপ্ট এ লং ডিষ্টেঞ্চ ৱাচ অন দ্য আশ্ৰম। তেওঁৰ আশ্ৰমৰ ওপৰত দূৰৈৰ পৰাই ভালকৈ চকু ৰাখিছিল। হি চেণ্ট ৰেগুলাৰ ইনষ্ট্ৰাকশ্যন, আৰু গান্ধীজীয়ে পঠিয়াইছিল ৰেগুলাৰ ইনষ্ট্ৰাকশ্যন, তেওঁ নিয়মীয়া নিৰ্দেশনাৱলী পঠিয়াই আছিল আশ্ৰমলৈ বাই মেইল এণ্ড আস্ক ফৰ ফাইনেন্সিয়েল একাউণ্টছ। আৰু তেওঁ কি খুজি পঠিয়াইছিল, ফাইনেন্সিয়েল একাউণ্টছ, তাৰমানে যিবিলাক পইচা পাতিৰ হিচাপ নিকাচ, আশ্ৰমটো চলিবলৈতো পইচা পাতি লাগিব নহয় জানো, গতিকে সেই আশ্ৰম চলাৰ যি পইচা পাতি খৰচ, সেই খৰচৰ গোটেই হিচাপবিলাক তেওঁ বিচাৰি পঠিয়াইছিল। ওৱান্স হি ৰোড টু দ্য ৰেচিডেণ্টছ ডেট ইট ৱাজ টাইম টু ফিল ইন দ্য অল্ড লেট্ৰিন ট্ৰেঞ্চেছ। এবাৰ কি হৈছিল, ওৱান্স হি ৰোড টু দ্য ৰেচিডেণ্টছ মানে হৈছে বাসিন্দা, তেওঁ এবাৰ সেই আশ্ৰমৰ বাসিন্দাসকললৈ তেওঁ লিখি পঠিয়াইছিল, কি বুলি লিখিছিল যে ইট ৱাজ টাইম টু ফিল দ্য অল্ড লেট্ৰিন ট্ৰেঞ্চ মানে হৈছে খাল বা গাঁত, যে লেট্ৰিনৰ যিটো পুৰণা টেংকি আছিল বা খাল আছিল, সেই টেংকিটো কি হৈছিল, ভৰ্তি হ'বলৈ হৈছিল। এণ্ড ডিগ নিউ ওৱান্স, ডিগ মানে হৈছে খন্দা, যে নতুন এটা খান্দি ল'ব লাগে, আদাৰৱাইজ নহ'লে কি হ'ব, দ্য অল্ড ওৱান্স উড বিগিন টু স্মেল বেড। যদি নতুন আকৌ টেংকি খান্দি লোৱা নহয়, নতুনকৈ যদি লেট্ৰিনৰ বাবে গাঁত খান্দি লোৱা নহয়, তেতিয়া কি হ'ব, পুৰণা লেট্ৰিনটোৰ পৰা বেয়া গোন্ধ ওলাবলৈ আৰম্ভ কৰিব। ইয়াৰ অৰ্থ এইটো আছিল যে গান্ধীজীয়ে প্ৰতিটো সাধাৰণ কথাকো সূক্ষ্ম দৃষ্টিৰে তেওঁ লক্ষ্য কৰিছিল। দ্য চম্পৰণ এপিছড ৱাজ এ টাৰ্ণিং পইণ্ট ইন গান্ধীজ লাইফ। গান্ধীৰ জীৱনৰ বাবে চম্পৰণৰ এই গোটেই ঘটনাৱলী এটা টাৰ্ণিং পইণ্ট আছিল। হোৱাট আই ডিড হি এক্সপ্লেইন, পিছত গান্ধীয়ে ব্যাখ্যা কৰিছিল, তেওঁ কৈছিল যে হোৱাট আই ডিড, মই যি কৰিছিলোঁ, ৱাজ এ ভেৰি অৰ্ডিনেৰী থিং, সেইটো আছিল তেনে এটা সাধাৰণ কাম বা সাধাৰণ ঘটনা। আই ডিক্লেয়াৰ্ড ডেট, আৰু মই ঘোষণা কৰিছিলোঁ যে দ্য ব্ৰিটিছ কুড নট অৰ্ডাৰ মি এবাউট ইন মাই অ'ন কাণ্ট্ৰি। মই এই কথাটো ঘোষণা কৰিছিলোঁ যে মোৰ নিজৰ দেশত ব্ৰিটিছে আহি মই কি কৰিব লাগিব, সেই বিষয়ে মোক কোনো নিৰ্দেশ দিব নোৱাৰিব। বাট চম্পৰণ ডিড নট বিগিন এজ এন এক্ট অফ ডিফেন্স, কিন্তু চম্পৰণৰ এই যি গোটেই ঘটনাৱলী, সি কি নাছিল, নট বিগিন এজ এন এক্ট অফ ডিফেন্স মানে হৈছে অমান্য কৰা বা বিৰোধিতা কৰা, যে ব্ৰিটিছক যে বিৰোধিতা কৰোঁ, সেইটো কাৰণে চম্পৰণৰ এই সংগ্ৰাম হোৱা নাছিল। ইট গ্ৰিউ আউট অফ এন এটেম্প্ট টু এলিভিয়েট দ্য ডিষ্ট্ৰেছ অফ লাৰ্জ নাম্বাৰ্ছ অফ প'ৰ পিজেণ্টছ। ইট গ্ৰিউ আউট অফ এন এটেম্প্ট, সেয়া আছিল এটা প্ৰচেষ্টা আছিল, কি প্ৰচেষ্টা আছিল, টু এলিভিয়েট মানে উপশম কৰা বা কম কৰা, হ্ৰাস কৰা, দ্য ডিষ্ট্ৰেছ অফ লাৰ্জ নাম্বাৰ অফ প'ৰ পিজেণ্টছ, চম্পৰণৰ বৃহৎ সংখ্যক দুখীয়া কৃষকৰ যি দুৰ্দশা আছিল, যি যন্ত্ৰণা আছিল, সেই যন্ত্ৰণা উপশম কৰিবৰ কাৰণে এয়া এটা প্ৰচেষ্টা আছিল। দিছ ৱাজ দ্য টিপিকেল গান্ধী পেটাৰ্ণ, আৰু এইটো আছিল গান্ধীজীৰ টিপিকেল পেটাৰ্ণ। টিপিকেল মানে হৈছে যে সেইটো তেখেতৰ নিজস্ব ধৰণ কাম কৰাৰ। হিজ পলিটিক্স ৱেৰ ইণ্টাৰটুইণ্ড উইথ দ্য প্ৰেক্টিকেল ডে টু ডে প্ৰব্লেমছ অফ দ্য মিলিয়নছ, আৰু গান্ধীজীৰ যি ৰাজনীতি আছিল, হিজ পলিটিক্স ৱেৰ ইণ্টাৰটুইণ্ড মানে সাঙুৰ খাই থকা বা মেৰ খাই থকা, ৱেৰ ইণ্টাৰটুইণ্ড উইথ দ্য প্ৰেক্টিকেল ডে টু ডে প্ৰব্লেমছ অফ দ্য মিলিয়নছ, লাখ লাখ মানুহৰ দৈনন্দিন জীৱনৰ যি সমস্যা, সেই সমস্যাৰ সৈতে গান্ধীজীৰ যি ৰাজনীতি, সেই ৰাজনীতি সাঙুৰ খাই আছিল বা মেৰ খাই আছিল। হি ৱাজ নট এ লয়েলটি টু এবষ্ট্ৰেকশ্যন মানে হৈছে এটা বিমূৰ্ত ধাৰণা, যে গান্ধীজীৰ যি বিশ্বাস, গান্ধীজীৰ বিশ্বাস বা আনুগত্য কোনোবা বিমূৰ্ত এটা ধাৰণাৰ প্ৰতি নাছিল বা কোনো ধ্যান ধাৰণাৰ প্ৰতি নাছিল। ইট ৱাজ লয়েলটি টু লিভিং হিউমেন বিংছ, গান্ধীজীৰ যি ৰাজনীতি আছিল, সি পোনপটীয়াভাৱে মানুহৰ জীৱনক লৈ, বাস্তৱক লৈ আছিল। ইন এভৰিথিং গান্ধী ডিড মোৰ অভাৰ হি ট্ৰাইড টু মোল্ড এ নিউ ইণ্ডিয়ান who could stand on his own feet and thus make India free. In everything গান্ধী did, আৰু গান্ধী যি কৰিছিল সেই সকলোবিলাকতে কি হৈছিল, মোৰ ভাৰ তদুপৰি হি ট্ৰাইড টু মোল্ড, তেওঁ চেষ্টা কৰিছিল, কি চেষ্টা কৰিছিল, মোল্ড মানে হৈছে গঢ় দিয়া, কি গঢ় দিব বিচাৰিছিল, এ নিউ ফ্ৰী ইণ্ডিয়ান, এজন মুক্ত নতুন ভাৰতীয় হিচাপে তেওঁ প্ৰতিজন ভাৰতীয়ক তেওঁ গঢ় দিব বিচাৰিছিল। হু কুড ষ্টেণ্ড অন হিজ অ'ন ফিট, যি নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব পাৰে, যি স্বনিৰ্ভৰ হ'ব পাৰে, যি স্বাধীন মনৰ হ'ব পাৰে। এণ্ড ডাছ মেক ইণ্ডিয়া ফ্ৰী, আৰু যেতিয়া ভাৰতৰ প্ৰতিজন মানুহে নিজৰ ভৰিৰ ওপৰত থিয় হ'বলৈ সক্ষম হ'ব, যেতিয়া মানুহবোৰ সাহসী হ'ব, যেতিয়া মানুহবোৰ আত্মনিৰ্ভৰ হ'ব, আৰু তেতিয়া কি হ'ব, ডাছ মেক ইণ্ডিয়া ফ্ৰী, তেতিয়াই তেওঁলোকে দেশখনক বা ভাৰতক স্বাধীন কৰিবলৈ সক্ষম হ'ব। আৰ্লি ইন দ্য চম্পৰণ একশ্যন, চম্পৰণ কাণ্ডৰ আৰম্ভণিতে
চাৰ্লছ ফ্ৰিয়াৰ এণ্ড্ৰিউজ দ্য ইংলিছ পেচিফিষ্ট। চাৰ্লছ ফ্ৰিয়াৰ এণ্ড্ৰিউজ নামৰ যিজন ইংলিছ পেচিফিষ্ট আছিল, ইংৰাজ শান্তিবাদ, এই পেচিফিষ্ট মানে হৈছে শান্তিবাদী, অৰ্থাৎ যিসকলে যুদ্ধ বা হিংসাৰ বিৰোধিতা কৰে, হু হেড বিকাম এ ডেভটেড ফলোৱাৰ অফ দ্য মহাত্মা। আৰু এণ্ড্ৰিউজ আছিল কি, মহাত্মা গান্ধীৰ এজন ডেভটেড ভক্ত আছিল। কেম টু বিট গান্ধী ফেয়াৰৱেল, আৰু তেখেতে গান্ধীজীক ফেয়াৰৱেল জনাব আহিছিল। ফেয়াৰৱেল মানে হৈছে বিদায় লোৱা। বিফৰ গয়িং অন এ ট'ৰ অফ ডিউটি টু দ্য ফিজি আইলেণ্ডছ, তেওঁ ফিজি দ্বীপত তেওঁ কোনো কৰ্তব্য খাতিৰত যাবলগীয়া আছিল। তাৰ পূৰ্বে তেওঁ গান্ধীজীৰ ওচৰত বিদায় ল'বলৈ আহিছিল। গান্ধীজ লয়াৰ ফ্ৰেণ্ডছ, গান্ধীজীৰ যিসকল লয়াৰ মানে হৈছে উকিল, তেওঁৰ যিসকল উকিল বন্ধু আছিল, তেওঁলোকে ভাবিছিল ইট উড বি এ গুড আইডিয়া, যে এইটো এটা খুব ভাল আইডিয়া হ'ব যদিহে কি হয়, ফৰ এণ্ড্ৰিউজ টু ষ্টে ইন চম্পৰণ এণ্ড হেল্প দেম, যদিহে এণ্ড্ৰিউজ চম্পৰণতে থাকি যায় আৰু হেল্প দেম, তেওঁলোকক সহায় কৰে, তেতিয়াহ'লে তেওঁলোকৰ সেই যুঁজখন ভাল হ'ব। এণ্ড্ৰিউজ ৱাজ উইলিং, এণ্ড্ৰিউজ নিজেও ইচ্ছুক আছিল, ইফ গান্ধী এগ্ৰিড, যদিহে গান্ধী মান্তি হয়। বাট গান্ধী ৱাজ ভেহেমেণ্টলি অপ'জ, কিন্তু গান্ধী কি আছিল, ভেহেমেণ্টলি মানে প্ৰবলভাৱে তেওঁ অপ'জ কৰিছিল। এণ্ড্ৰিউজ চম্পৰণত থাকি তেওঁলোকৰ সৈতে আন্দোলন কৰা যিটো আইডিয়া আছিল, সেই আন্দোলনটো গান্ধীজীয়ে খুব শক্তিশালীভাৱে প্ৰবলভাৱে বিৰোধিতা কৰিছিল। হি ছেইড, গান্ধীজীয়ে কৈছিল যে ইউ থিংক ডেট ইন দিছ আনইকুৱেল ফাইট, তোমালোকে ভাবিছা যে এই যিখন অসমান যুদ্ধ, অসমান মানে এইটোৱে হৈছে যে যিসকল ব্ৰিটিছৰ ফালে, ইয়াতো দুটা পক্ষ আছিল নহয় জানো, এটা পক্ষ আছিল দুখীয়া খেতিয়কসকল আৰু আনটো পক্ষত আছিল শক্তিশালী ব্ৰিটিছ মাতৃ মালিক, ব্ৰিটিছ চৰকাৰ আৰু কি আছিল, ব্ৰিটিছ অফিচাৰবিলাক আছিল। গতিকে এইখন যুদ্ধ কেতিয়াও সমান নাছিল। সেইকাৰণে গান্ধীয়ে কি বুলি কৈছে যে তোমালোকে ভাবিছা যে এইখন আনইকুৱেল ফাইট, এইখন অসমান যুদ্ধত ইট উড বি হেল্পফুল, এইটো আমাৰ বাবে সহায়ক হ'ব, ইফ উই হেভ এন ইংলিছমেন অন আৱাৰ ছাইড, যদিহে আমি এজন ইংৰাজ লোকক আমি আমাৰ পক্ষত ল'ব পাৰোঁ। দিছ শ্ব'জ দ্য উইকনেছ অফ ইয়ৰ হাৰ্ট, আৰু তোমালোকে এই যিটো চিন্তা কৰিছা, এই চিন্তাটো কি দেখুৱাইছে, ই দেখুৱাইছে দ্য উইকনেছ অফ ইয়ৰ হাৰ্ট, তোমাৰ অন্তৰত থকা যি দুৰ্বলতা, সেই দুৰ্বলতাখিনিকহে ই দাঙি ধৰিছে। দ্য কজ ইজ জাষ্ট, কাৰণ আমি যিটো কাৰণে যুদ্ধ কৰিছোঁ বা ফাইট কৰিছোঁ, আন্দোলন কৰিছোঁ বা সংগ্ৰাম কৰিছোঁ, ইজ জাষ্ট, সেইটো হৈছে ন্যায়। আমি ন্যায়ৰ বাবে, জাষ্ট মানে হৈছে ন্যায়, আমি ন্যায়ৰ বাবে সংগ্ৰাম কৰিছোঁ। এণ্ড ইউ মাষ্ট ৰিলাই আপন ইয়ৰ চেল্ফ টু উইন দ্য বেটল, আৰু ইউ মাষ্ট ৰিলাই আপন ইয়ৰ চেল্ফ, তুমি নিজৰ ওপৰত ৰিলাই কৰিব লাগিব। ৰিলাই মানে হৈছে বিশ্বাস, আপন ইয়ৰ চেল্ফ, তুমি নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব। টু উইন দ্য বেটেল, বেটেল মানে হৈছে যুদ্ধ, যে এই যুঁজখন যদি জিকিব খুজিছা, তুমি নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগিব। ইউ শ্বুড নট ছিক এ প্ৰপ ইন মিষ্টাৰ এণ্ড্ৰিউজ, আৰু তুমি কি কৰিব নোৱাৰিবা, ইউ শ্বুড নট ছিক এ প্ৰপ মানে হৈছে আধাৰ বা অৱলম্বন, তুমি মিষ্টাৰ এণ্ড্ৰিউজক এক অৱলম্বন হিচাপে এই সংগ্ৰামখনত ল'ব নোৱাৰিবা। বিকজ হি হেপেন্স টু বি এন ইংলিছমেন, কাৰণ তেওঁ এজন ইংলিছমেন, তেওঁ এজন ব্ৰিটিছ, সেইকাৰণে তুমি তেওঁক অৱলম্বন বা আধাৰ হিচাপে লৈ এইখন যুদ্ধত তুমি নামিব নোৱাৰিবা বা নামিবলৈ যোৱাটো উচিত নহ'ব। হি হেড ৰিড আৱাৰ মাইণ্ডছ কাৰেক্টলি, ৰাজেন্দ্ৰ প্ৰসাদ কমেণ্টছ, ৰাজেন্দ্ৰ প্ৰসাদে পিছত মন্তব্য কৰিছিল যে হি হেড ৰিড, তেখেতে পঢ়ি পেলাইছিল, আৱাৰ মাইণ্ডছ কাৰেক্টলি, আমাৰ মনবোৰ খুব শুদ্ধভাৱে গান্ধীজীয়ে পঢ়ি পেলাইছিল। এণ্ড উই হেড ন' ৰিপ্লাই, আৰু আমাৰ হাতত কোনো উত্তৰ নাছিল। গান্ধী ইন দিছ ৱে, আৰু এইদৰে গান্ধীজীয়ে কি কৰিছিল, টট আছ এ লেচন ইন চেল্ফ ৰিলায়েন্স মানে হৈছে আত্মনিৰ্ভৰতা বা আত্মনিৰ্ভৰশীলতা, আৰু এইদৰে গান্ধীজীয়ে আমাক আত্মনিৰ্ভৰশীলতাৰ পাঠ পঢ়াইছিল। চেল্ফ ৰিলায়েন্স, আত্মনিৰ্ভৰশীলতা, ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ, ভাৰতীয় স্বাধীনতা, এণ্ড হেল্প টু শ্বেয়াৰ ক্ৰপাৰ্ছ, আৰু শ্বেয়াৰ ক্ৰপাৰসকলক যি সহায় কৰাৰ যি আন্দোলন আছিল, ৱেৰ অল বাউণ্ড টুগেডাৰ, এই সকলোবোৰ একেলগে বান্ধ খাই আছিল। ছাত্ৰ ছাত্ৰীসকল, আমি ইণ্ডিগ' নামৰ পাঠটোৰ আলোচনা ইমানতে শেষ কৰিছোঁ। মই আশা কৰিছোঁ যদি এই গোটেইকেইটা ভিডিঅ' তোমালোকে ভালদৰে চোৱা, পাঠটো বুজি পোৱাত তোমালোকৰ সহায়ক হ'ব। আৰু গোটেই পাঠটো বুজি পালে তোমালোকৰ এইটোৱে লাভ হয় যে পৰীক্ষাত তোমালোকৰ 1 নম্বৰ আৰু 2 নম্বৰ বহুতখিনি প্ৰশ্ন আহে, সেইবোৰ প্ৰশ্ন পাঠটো বুজি পালে খুব সহজেই তোমালোকে সমাধান কৰিব পাৰিবা। আৰু ইয়াৰ উপৰিও আমি পৰৱৰ্তী পৰ্যায়ত বিভিন্ন পাঠৰ প্ৰশ্ন উত্তৰবিলাক আমি আলোচনা কৰিম। আৰু গতিকে তোমালোকৰ ইয়াৰ পিছত যদি কিবা কনফিউজন থাকে, সুধিবলগীয়া কিবা কথা থাকে, নজনা কিবা থাকে, তোমালোকে কমেণ্ট কৰিবা, আৰু পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। আজিলৈ ইমানেই, থেংক ইউ।